একালৰ বন্ধু ৰকিবুল হিমন্ত ৰাজনৈতিক পথাৰত চুপতিৰ নাই অন্ত। ৰকিবুল হুছেইনে আৰম্ভ কৰিছে ধুবুৰীত প্ৰচাৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্ব প্ৰসংগত কৈছিল, ৰকিবুল জিকিলে কাজিৰঙাৰ গড়কেইটাইও বেয়া পায়। ধুবুৰীত প্ৰচাৰ চলাবলৈ আহি তাৰ উত্তৰ দি ৰকিবুল হুছেইনে ক'লে, মোৰ মুখ খুলিবলৈ বাধ্য নকৰিব, বাধ্য কৰিলে মই বোকাত ভালকৈ নামিম। আপুনি কওক, যদি বোকাত নামিব লাগে অলপকে কিয় নামিম? একে লুতুৰি পুতুৰিকে নামিম, সকলো কথা কম, আৰু বোকাত নামিলে মই আধা নানামো, পুৰা লুতুৰি পুতুৰিকে নামিম। ইফালে ৰকিবুল হুছেইনৰ এই মন্তব্যৰ পিছতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিলে তাৰ প্ৰত্যুত্তৰ। বোকাততো নামিব লাগে না, বোকাত নামাত কোনে বাধা দিছে? আমিতো গুৱাহাটীত থাকো, এদিন ৰঙৰ খেলো, এদিন বোকাৰ খেলো, বোকাত নামাতটো কাৰো আপত্তি নাই। বাকীখিনি ধুবুৰীৰ বোকাত তেওঁলোকে নামি থাকক, আমিতো নাযাওঁ এই ধুবুৰীৰ বোকাত নামিব। ইফালে ধুবুৰীত প্ৰচাৰ চলাবলৈ আহি ৰকিবুল হুছেইনে ক'লে, হিমন্ত বিশ্ব শৰ্মাক মুখ্যমন্ত্ৰী পদৰ পৰা আঁতৰাবলৈ হ'লে বদৰুদ্দিন আজমলক আগতে আঁতৰাব লাগিব। যে হিমন্ত বিশ্ব শৰ্মাক মুখ্যমন্ত্ৰীৰ পৰা আঁতৰাবলৈ UDFক নাইকিয়া কৰিব লাগিব ৰাজনৈতিকভাৱে। UDFক নাইকিয়া কৰিবলৈ হ'লে বদৰুদ্দিন আজমল ডাঙৰীয়াক আঁতৰাব লাগিব। আৰম্ভণি হিচাপে এইবাৰ বদৰুদ্দিন আজমল ডাঙৰীয়াক MPৰ পৰা আঁতৰাবৰ কাৰণে হ'ব জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলো ধুবুৰীবাসী ৰাইজ একত্ৰিত হৈছে। পিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে, বদৰুদ্দিন আজমল এজন সাম্প্ৰদায়িক ব্যক্তি আৰু ৰকিবুল হুছেইন বনমন্ত্ৰী হৈ থাকোঁতে গড়বিলাকৰ কি অৱস্থা হৈছিলে? মই দুটা সঁচা কথাই কৈছোঁ, ইয়াত বোকা আৰু সম্পৰ্ক কি আছে? ইফালে ৰকিবুল হুছেইন আৰু হিমন্ত বিশ্ব শৰ্মাৰ মাজত সম্পৰ্ক থকাৰ অভিযোগ তুলি ৰকিবুল হুছেইনে ক'লে, হিমন্ত বিশ্ব শৰ্মাই মোক শুভেচ্ছা জনোৱা নাই, কেইদিনমান যাবলৈ দিয়ক, আজমলৰ উদ্ধাৰৰ বাবে উঠি পৰি লাগিব হিমন্ত বিশ্ব শৰ্মা। হিমন্ত বিশ্ব শৰ্মাৰ লগত যি ধৰম মৰম কৰিছে সেই কথাখিনি ৰাইজৰ চকুত ধৰা পৰিছে। এই কথাখিনি মোৰ মুখেৰে কোৱা নাই, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈ আছে যে বদৰুদ্দিন আজমল জিকা বহুত দিন কা তামান্না থা হামকো চিফ মিনিষ্টাৰ বানানে কে লিয়ে। এই কথা আমাৰ নহয়, হিমন্ত বিশ্ব শৰ্মাৰ কথা। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তী আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, নিউজ 18 অসম নৰ্থ ইষ্ট।